বিয়লিৰ খবৰলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি আগবঢ়াইছোঁ বতৰৰ বতৰা মটৰ বেয়া ৰাজ্যত পাঁচদিনলৈ পুনৰ বৰষুণৰ আগজাননী এতিয়াও নেৰানেপেৰা বৰষুণ দিয়ে আছে শনিবাৰৰ পৰা অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত বৰষুণ অব্যাহত আছে ধাৰাসাৰ বৰষুণৰো সতৰ্কতা সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অৰুণাচল প্ৰদেশ মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰা ৰাজ্যৰ বিভিন্ন স্থানত মজলীয়া আৰু পাতলীয়া বৰষুণ হোৱাৰ যথেষ্ট সম্ভাৱনা আছে আজাৰৰ বতৰ বিজ্ঞান কেন্দ্ৰই এই কথা জানিবলৈ দিছে কিছু কিছু ঠাইত বিজুলী ঢেৰেকণিৰে বৰষুণ অহাৰ উপৰিও অসমকে ধৰি মেঘালয় অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰা ৰাজ্যৰ কিছু কিছু ঠাইত ধাৰাষাৰ বৰষুণ অহাৰ সম্ভাৱনা আছে ফলত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যত বৰষুণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই বৰষুণ দিয়ে আছে বতৰ বিজ্ঞান কেন্দ্ৰই আগজাননী দিছে আৰু আৰু অনা অহা পাঁচদিনলৈকে এনেধৰণে থাকিব বতৰ ধাৰাসাৰ বৰষুণো হ'ব কিনকিনীয়া বৰষুণো হ'ব মুঠৰ ওপৰত বতৰ বেয়া থাকিব ঠায়ে ঠায়ে বিজুলী ঢেৰেকনিৰে বৰষুণ অহাৰ সম্ভাৱনাও আছে কোনো কোনো ঠাইত ধুমুহা বৰষুণ অহাৰো সম্ভাৱনা আছে আৰু পাঁচদিন এনেধৰণে বৰষুণ দিব বুলি আজাৰত থকা বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য জানিবলৈ দিছে অসমসহ উত্তৰ পূবত বৰষুণৰ সতৰ্কতা জাৰি কৰা হৈছে সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ বাবে বৰষুণ আহিব আৰু উত্তৰ পূবৰ ৰাজ্যকেইখনত অব্যাহত থাকিব এনেধৰণে বৰষুণ ঠায়ে ঠায়ে বিজুলী ঢেৰেকনি দিব আৰু তেনেধৰণে বৰষুণ অহাৰ সম্ভাৱনা আছে আমি যদি চাওঁ তেতিয়াহ'লে আজি

एक या दो स्थानों में हैवी टू वेरी हैवी विथ एक्सट्रीमली हैवी रेन होने की संभावना जताई जा रही है साथ ही साथ अरुणाचल प्रदेश नागालैंड मणिपुर मिजोरम और त्रिपुरा के एक या दो स्थानों में हैवी टू वेरी हैवी रेन होने की संभावना है और साथ ही साथ अरुणाचल प्रदेश के एक या दो स्थानों में हैवी रेन होने की संभावना है আৰু এটা ব্ৰেকিং নিউজ বৰষুণৰ মাজতে মানকাছৰত ভয়ংকৰ অঘটন মানকাচৰৰ কুকুৰ মাৰাত বজ্ৰপৰি দুজন লোকৰ মৃত্যু হৈছে বজ্ৰপাতত আহত হৈছে আন তিনিজনকৈ লোক নিহত হৈছে একে গাঁৱৰে ৰফিক শ্বেখ আৰু চালু শ্বেখ আহত তিনিজনক ততালিকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বৰষুণ দি আছে তাৰ মাজতে অঘটন সংঘটিত হৈছে ভয়ংকৰ অঘটন সংঘটিত হৈছে মানকাচৰত এই ঘটনা কুকুৰমাৰাত বজ্ৰপৰি দুজন লোকৰ মৃত্যু হৈছে তেতিয়া নিহত হৈছে আনকি আহতও হৈছে তিনিজনকৈ লোক একে গাঁৱৰে ৰফিক শ্বেখ আৰু চালু শ্বেখ তেওঁলোকৰ মৃত্যু হৈছে তিনিজনক আহত তিনিজনক ততালিকে চিকিৎসা ভৰ্তি কৰোৱা হৈছে আৰু ইফালে মেঘালয়ৰ পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে প্লাৱিত কৰিছে মানকাচৰৰ বিস্তীৰ্ণ অঞ্চল গাঁৱৰ পাহাৰৰ পৰা নামি অহা পানীৰ ঢলৰ ফলত হাত শিঙিমাৰীত সৃষ্টি হৈছে কৃত্ৰিম বানৰ সমস্যা এনেধৰণে ৰাইজে পানীৰ মাজেৰে খোজকাঢ়িবলগীয়া হৈছে যাতায়াত ব্যাহত হৈ পৰিছে মেঘালয়ৰ পৰা পানীৰ ঢল নামি আহিছে কৃত্ৰিম বানৰ কবলত পৰিছে এতিয়া হাত শিঙিমাৰী কালাপানী সংযোগী পথ ময়নাবান্দা গাঁৱত পথৰ ওপৰে পানী বাগৰিছে যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে হাত শিঙিমাৰী শান্তিপুৰ মহামায়নগৰ মানুলিয়াপাৰা অঞ্চলত বহুকেইটা পথ জলমগ্ন হৈ পৰিছে সমস্যা সৃষ্টি হয়েছে কৃত্রিম শাহ জাহান প্রতিবেদন দক্ষিণ মানকাশর জেলার বিভিন্ন ঠাইত কিন্তু জলমগ্ন হওয়া পরিত ইতিমধ্যে মেঘালয় যদি বালনির পানি আছে মেঘালয়ের বালনী পানি আহি পিপুলবাৰী পিপুলবাৰী মানুল্লাপাৰা অত্ৰ অঞ্চলৰ যিসকল লোক আছে লোকসকলক কিন্তু ঘৰ বাৰী ৰাস্তা ঘাট ইতিমধ্যে কিন্তু বুৰ যোৱা পৰিলক্ষিত হৈছে এনেদৰে ইয়াৰ সামুদ্ৰিক দৃশ্য মই নিউজিক অসম নৰ্থ ইষ্টক দেখুৱাম এয়া হৈছে দক্ষিণ অসমৰ মানকাচাউৰ জিলাৰ যি মানুল্লাপাৰা যি লাইফলাইন যি পথ সেই পথখন ইতিমধ্যে কিন্তু পানীত বুৰ যোৱা পৰিলক্ষিত হৈছে এনেদৰে কিন্তু যাতায়ত অৱস্থা কিন্তু ক'বলৈ গ'লে বেয়াত হোৱা পৰিলক্ষিত হৈছে গাড়ী মটৰ বহু বহুত ৰিক্সত এনেদৰে কিন্তু চলাই লৈ যোৱা পৰিলক্ষিত হৈছে এনেদৰে এনেদৰে কিন্তু দেখা গৈছে যে বিভিন্ন অঞ্চলত এনেদৰে যি পানীৰ যি কৃত্ৰিম যি বানপানী কৃত্ৰিম বানপানীৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে কৃত্ৰিম বানপানীৰ ফলত কিন্তু দেখা গৈছে যে বিভিন্ন বিভিন্ন জেগাত বিভিন্ন ঘৰ দুৱাৰ তথা বাট পথ কিন্তু পানীত বুৰ যোৱা পৰিলক্ষিত হৈছে মোৰ এতিয়া স্থানীয় ৰাইজ আছে মই কথা পাতিম যত্ন কৰিম হয় দাদা কি ক'ব যিহেতু কৃত্ৰিম বানপানীত আমি আপুনি চাওক আমাৰ মানকাছৰ চাউথ চালমৰা মানকাচৰ ডিষ্ট্ৰিক্টৰ বিভিন্ন এলেকা খালী এইটোৱেই নহয় এইটো আমাৰ তোৰা আৰু হাটিংমাৰী সংযোগী ৰ'দটোৱে নহয় বিভিন্ন এলেকাত কৃত্ৰিম বানপানী চাবলগীয়া হৈছে মানুহৰ যাতায়তৰ অসুবিধা হৈছে আৰু চাওক ইপিনে নিয়াৰ বাই যিটো ঘৰ আছে সেইটো ঘৰ আপোনাৰ গৰাখহনীয়া জ্বৰত পৰি আছে কেতিয়া যে পৰি যাব কোনো গম পোৱা নাই তো সেইকাৰণে মই আপোনালোকক কওঁ যে এনেকৈ কৃত্ৰিম বানপানী আজিৰ এইটো নতুন নহয় আমাৰ ডিষ্ট্ৰিকত হৈয়ে আছে বহুত আদিৰ পৰা তো চৰকাৰৰ ফালৰ পৰা আমাৰ ব্যৱস্থা লাগে সেইটোৱে আপোনালোকৰ ফালৰ পৰা মই অনুৰোধ জনাম আৰু হয় এয়া কেৱল পানী আৰু পানী কেৱল আপুনি যোনফালে চাব কেৱল পানী আৰু পানী চকু যোনফালে যাব সেই লৈকে কিন্তু পানী আৰু পানী ইয়াৰ সামগ্ৰিক দৃশ্য মই দেখুৱাম এয়া হৈছে মেঘালয় আৰু মেঘালয়ৰ যি বাৰনি পানী বাৰনী পানী আহি কিন্তু বিভিন্ন অঞ্চল যি অঞ্চল আছে জলমগ্ন কোৱা কৰা পৰিলক্ষিত হৈছে মেঘালয়ৰ বাৰনি পানী আহি কিন্তু দক্ষিণ মানকাচা জিলাৰ বিভিন্ন প্ৰান্তত আহি কিন্তু জলমগ্ন হোৱা পৰিলক্ষিত হৈছে ইয়াৰ সামগ্ৰিক দৃশ্য মই নিউজ ইটিন অসম নৰ্থ ইষ্ট দখলক দেখুৱাইছোঁ এনেদৰে কিন্তু দেখা গৈছে যে ৰাস্তাত যি বাট পথ আছে বাট পথ ইতিমধ্যে কিন্তু বুৰ যোৱা পৰিলক্ষিত হৈছে মানুহৰ ঘৰ দুৱাৰ কিন্তু জলমগ্ন হোৱা পৰিলক্ষিত হৈছে মই এই ঘৰখনলৈ লক্ষ্য কৰি দেখুৱাবলৈ অনুৰোধ জনাম নিউজ ইটিন অসম নৰ্থ ইষ্ট দসকলক যিকোনো মুহূৰ্তত কিন্তু ঘৰখন কিন্তু পানীত কিন্তু উঠাই লৈ যোৱাৰে ভয়ত কিন্তু ভুগিবলগীয়া হৈছে ঘৰখনৰ মালিকে এতিয়া দেখা গৈছে যে পানীৰ যি ঢৌ এই ঢৌৱে কিন্তু যি মানুলাপাৰা যি ৰাস্তা আছে ৰাস্তাখন কিন্তু যিকোনো মুহূৰ্তত কিন্তু উঠি যাব পাৰে সেয়া কিন্তু ৰাইজে কিন্তু ভয়ত কিন্তু আতংকই আতংকই কিন্তু বিৰাজ কৰা পৰিলক্ষিত হৈছে সেয়া হৈছে দক্ষিণ অভাৱ মানকাশ জিলাৰ যি মানুল্লাপাৰা হাঠিঙি মাৰি যি সংযোগী যি পথ আছে সংযোগী পথ এনেদৰে কিন্তু দেখা গৈছে পানীৰ মাজৰে কিন্তু যি বাইক আৰোহী আৰু টেম্পু আৰোহীসকল কিন্তু বহুত কষ্টৰে কিন্তু বাইক চলাই লৈ যোৱা কিন্তু পৰিলক্ষিত হৈছে এনেদৰে আৰু ইফালে তামোলপুৰত বানৰ সংহাৰী ৰূপ নৈৰ বাহনী পানীয়ে বুঢ়াইছে তামোলপুৰৰ কেইবাখনো গাঁও তামোলপুৰৰ বৰলীয়া নৈৰ বাঢ়নি পানীয়ে জলমগ্ন কৰি তুলিছে ৰামেশুবুৰী মাজগাড়ী গাঁও ঘৰৰ চোতালতো একাঠু পৰ্যন্ত পানী ঘৰ দুৱাৰ বাট পথ জলমগ্ন হৈ পৰাত এতিয়া হাহাকাৰ লাগিছে বৰ্ণাট্যৰ মাজত ঠায়ে ঠায়ে জলমগ্ন ঘৰ দুৱাৰ এৰি ওখ স্থানত আশ্ৰয় লৈছে বানপীড়িত দেখুৱাইছো দৃশ্য তামোলপুৰৰ দৃশ্য এয়া তামুলপুৰতো একেই অৱস্থা ৰাইজে ঘৰ দুৱাৰ এনেধৰণে পানী বুৰ গৈছে বাট পথ পানী বুৰ গৈছে মুঠৰ ওপৰত এতিয়া এয়া বৰলীয়া নৈৰ সংহাৰী ৰূপ দেখুৱাইছো আমি বাহনি পানী কেইবাখনো গাঁৱৰ এইদৰে ঘূৰাই পেলাইছে নয়নজ্যোতি দাসৰ প্ৰতিবেদন আগবঢ়াম হয় দ্বিতীয়টো বানেই আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তামোলপুৰ জিলাতো এক বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি কৰিছে আমি দেখুৱাই আছোঁ তামোলপুৰৰ পৰিৱেশ আৰু মই বৰ্তমান উপস্থিত আছোঁ তামোলপুৰ জিলাৰ ৰামেশুবুৰী গাঁৱত আৰু কেমেৰা সহযোগীয়ে মোৰ দেখুৱাব মোৰ পিছফালৰ পৰিৱেশটো আচলতে ৰামেশুবুৰী গাঁৱৰ যি বাট পথ আছে এই পথৰ ওপৰে পানী বাগৰাৰ লগতে মানুহৰ ঘৰ দুৱাৰ সমগ্ৰ ঘৰ দুৱাৰ পানীত পানীত ডুবি পৰা দেখিবলৈ পোৱা গৈছে মোৰ কেমেৰা সহযোগী মই এইফালে এটা ঘৰ আছে এই ঘৰটোৰ পৰিৱেশ কিছু দেখুৱাবলৈ মই অনুৰোধ জনাম আচলতে তামুলপুৰ জিলাৰ এই ৰামেশুৰি গাঁওতো আচলতে বৰলীয়া নদীৰ বাঢ়নী পানীয়ে আচলতে গাওঁখন বুঢ়াই পেলোৱা পৰিলক্ষিত হৈছে এনেদৰে বানৰ বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হৈছে তামুলপুৰ জিলাৰ বিভিন্ন প্ৰান্তত মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে ইয়াৰ সমগ্ৰ পৰিৱেশ আৰু মোৰ ওচৰতে এই গাঁওখনৰ এগৰাকী লোক আছে মই তেওঁৰ পৰা জানিম আচলতে কেতিয়াৰ পৰা এই বান্ধ হৈছিল ৰাতিয়ে বা সাতটা বজাত দিছিল আৰু এতিয়া বেছিকে পানী বাঢ়িছে চৌতে পানী সোমাইছে পানী ঘৰে ঘৰে সোমাইছে বৰ্তমান বহুত অসুবিধা হৈছে আমাৰ এতিয়া পানী বাঢ়ি আছে ভাত চাত খুৰী নাই ভাত বনাবলৈ আৰু চব ঘৰ বিলাক ডুবি গৈছে ৰান্ধনী ঘৰ বিলাক ডুবি গৈছে বহুত অসুবিধা হৈছে নেকি হয় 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 আমাৰ অঞ্চলটো গোটেই বানপানী হৈছে চৰকাৰৰ পৰা অলপ সাহায্য পালে ভাল লাগে আৰু এনেদৰে তেওঁ উল্লেখ কৰিছে যে এই অঞ্চলটোৰ ৰামেশুবুৰী গাঁৱত সমগ্ৰ গাঁওখনে আচলতে জলমগ্ন হৈ পৰা পৰিলক্ষিত হৈছে মোৰ কেমেৰা সহযোগীক মই কিছু আগৰফালৰ পৰিৱেশ দেখুৱাম যে বৰলীয়া নদীৰ বাঢ়ৰ নি পানীয়ে এনেদৰে গাঁওখনত প্ৰৱেশ কৰি আচলতে জলমগ্ন কৰি তুলিছে আৰু এনেদৰে ক্ৰমান্বয়ে ৰাতিপুৱাৰ ভাগৰ পৰা আমি দেখিছোঁ যে আৰু ইয়াৰ গাঁৱৰ লোকে উল্লেখ কৰিছে যে পানী বাঢ়ি গৈয়ে আছে এতিয়াও এতিয়াও পানী কোনো কমাৰ নাম লোৱা নাই যিমানে সময় গৈছে মোৰ ওচৰত আৰু এগৰাকী লোক আছে জ্যেষ্ঠ লোক আছে মোৰ কেমেৰা সহযোগী যদি সম্ভৱ হয় এইফালে দেখুৱাবলৈ অনুৰোধ জনাম

একো খবৰে নহলে প্ৰত্যেক বছৰে হয় কিন্তু বছৰে আমি জনা বিভাগীয় কৰ্তৃপক্ষক কিন্তু ব্লক গাঁঠা আছে গাঁঠিলে কি হব এই চাইডৰ মাটি বিলাক শুই গৈ গৈ ভাঙি গৈছে ইফালে ভাঙি গৈছে যোৱাবাৰ ভাঙি গৈছে এইখিনি এতিয়া কাল ভাৰ দি পানী গৈ গৈ উপৰিয়ে যায় গতিকে এইফালে মানুহ এঘৰ আছে মানুহ ঘৰৰ একদম চাৰিওফালে পানীয়ে পানী আনহাতে কৃত্ৰিম বানৰ কবলত বৰপেটা ৰোডৰ শিমলাগুৰি আৰক্ষী পহৰা চকী নেৰানেপেৰা বৰষুণৰ ফলত জলমগ্ন হৈ পৰিছে শিমলাগুৰি আৰক্ষী পহৰা চকী গোবৰ্ধনা আৰক্ষী থানাৰ অন্তৰ্গত শিমলাগুৰি আৰক্ষী পহৰা চকীৰ চৌহদত ভিতৰৰ ভাগো জলমগ্ন হৈ পৰা এতিয়া বিপাঙত পৰিছে আৰক্ষী ইয়াৰ মাজতো জনতাৰ সুৰক্ষাৰ স্বাৰ্থত কৰ্তব্যৰত হৈ আছে শিমলাগুৰি আৰক্ষীটো আৰু সেইকাৰণে ইয়াতে কৃত্ৰিম বানৰ সৃষ্টি হৈছে আৰু আমাৰ অফিচ বা ৰুম সকলোতে পানীয়ে পানী আৰু ইয়াতে কেঁচু বা বিভিন্ন ধৰণৰ হৰিশ্ৰেপ এইবিলাক সোমাই আমাৰ তাৰমানে একেবাৰে থাকিব নোৱাৰা অৱস্থাত এইটো ৰাতিৰ পৰা ৰাতি মোটামুটি দহ এঘাৰটাৰ পৰা আৰম্ভ আৰু আন এটা ব্ৰেকিং নিউজ উত্তৰ পূব ৰেলৱেৰ কেইবাখনো ৰেল বাতিল কৰা হৈছে বেয়া বতৰ ভূমিস্খলনৰ আশংকাত বাতিল হৈছে আঠখনকৈ ৰে'ল গুৱাহাটী শিলচৰ এক্সপ্ৰেছৰ চলাচল বাতিল হৈছে গুৱাহাটী দুলাবছেৰা এক্সপ্ৰেছৰ চলাচল বাতিল হৈছে ৰঙিয়া শিলচৰ এক্সপ্ৰেছৰ চলাচল বাতিল হৈছে শিলচৰ নতুন তিনিচুকীয়া এক্সপ্ৰেছৰ চলাচলো বাতিল হৈছে দুদিনৰ বাবে বাতিল হৈছে আঠখনকৈ ৰে'লৰ চলাচল উত্তৰ পূব ৰেলৱেৰ কেইবাখনো ৰেল বাতিল কৰা হৈছে বতৰ বেয়া ভূমিস্খলন আৰু যাৰ ফলত সেইসমূহ আশংকাৰ বাবে ইতিমধ্যে আঠখনকৈ ৰে'ল বাতিল কৰা হৈছে তাৰ ভিতৰত আছে গুৱাহাটী শিলচৰ এক্সপ্ৰেছৰ চলাচল গুৱাহাটী দুলাবছেৰা এক্সপ্ৰেছ ৰঙিয়া শিলচৰ এক্সপ্ৰেছ শিলচৰৰ পৰা নতুন তিনিচুকীয়া এক্সপ্ৰেছ এইকেইখন বাতিল কৰা হৈছে মুঠৰ ওপৰত আঠখনকৈ ৰেলৰ চলাচল বাতিল কৰা হৈছে পৰিশোধ কৰিব লাগিব মন্ত্ৰী আমোলাই বিনামূলীয়া আছিল মন্ত্ৰী বিধায়কৰ বিদ্যুতৰ বিল বিদ্যুৎ মাচুল এক টকা হ্ৰাস কৰাৰ এতিয়া চিন্তা চৰ্চা কৰিছে চৰকাৰে দুহেজাৰ পঁচিছৰ এক এপ্ৰিলৰ পৰা এক টকা কমিব পাৰে বিদ্যুৎ মাচুল দুহেজাৰ ছাব্বিছত পুনৰ পঞ্চাছ পইচা হ্ৰাস কৰাৰ চিন্তা কৰিছে মুঠৰ পৰা ডেৰ টকা কমোৱাৰ চিন্তা কৰিছে চৰকাৰে সাধাৰণতে দেখা যায় যে আমাৰ মন্ত্ৰীসকলৰ আৱাস আৰু ছিনিয়ৰ গভৰ্ণমেণ্ট অফিচাৰসকলৰ আৱাস বা ছেক্ৰেটেৰিয়েটৰ কৰ্মচাৰীসকলৰ আৱাসত ইলেক্ট্ৰিচিটি বিল ইমান দিনে চৰকাৰে দি আছিল ইতিমধ্যে আমি এক জুলাইৰ পৰা প্ৰযোজ্য হোৱাকৈ আমি সিদ্ধান্ত লৈছোঁ যে এতিয়াৰ পৰা মুখ্যমন্ত্ৰীয়ে হওক মন্ত্ৰীসকলে হওক ছিনিয়ৰ অফিচাৰসকলে হওক আমি আমাৰ ইলেক্ট্ৰিচিটিৰ বিলখন আমি দিম যাতে আমি নিদিয়াৰ কাৰণে ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ যি ক্ষতি হয় সেই ক্ষতিৰ বিনিময়ত তেওঁলোকে যাতে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিব নালাগে এতিয়াৰ পৰা আমি সেই দিশতো সিদ্ধান্ত লৈছোঁ সাধাৰণতে দেখা যায় যে আমাৰ মন্ত্ৰীসকলৰ আৱাস আৰু ছিয়ৰ গভৰ্ণমেণ্ট অফিচাৰসকলৰ আৱাস বা ছেক্ৰেটেৰিয়েটৰ কৰ্মচাৰীসকলৰ আবাসত ইলেক্ট্ৰিচিটি বিল ইমান দিনে চৰকাৰে দি আছিল ইতিমধ্যে আমি এক জুলাইৰ পৰা প্ৰযোজ্য হোৱাকৈ আমি সিদ্ধান্ত লৈছোঁ যে এতিয়াৰ পৰা মুখ্যমন্ত্ৰীয়ে হওক মন্ত্ৰীসকলে হওক চিনিয়ৰ অফিচাৰসকলে হওক আমি আমাৰ ইলেক্ট্ৰিচিটিৰ বিলখন আমি দিম যাতে আমি নিদিয়াৰ কাৰণে ইলেক্ট্ৰিচিটি বোৰ্ডৰ যি ক্ষতি হয় সেই ক্ষতিৰ বিনিময়ত তেওঁলোকে যাতে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিব নালাগে এতিয়াৰ পৰা আমি সেই দিশতো সিদ্ধান্ত লৈছো আৰু ব্ৰেকিং নিউজ বাইছ জুনত ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত হ'ব তিনিখন বৈঠক তিনি তৰপীয়া পৰ্যালোচনা আৰু ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰা হ'ব প্ৰথমখন বৈঠক হ'ব পুৱা ন বজাৰ পৰা এঘাৰ বজালৈ ৰাজ্যিক বিষয়ববীয়াৰ লগতে হ'ব প্ৰথমখন বৈঠক দ্বিতীয়খন বৈঠক হ'ব দিনৰ এঘাৰ বজাৰ পৰা দুই বজালৈ বৰ্ধিত ৰাজ্যিক বিষয়ববীয়াৰ মাজত হ'ব দ্বিতীয়খন বৈঠক প্ৰথম দুখন বৈঠকত লোকসভা নিৰ্বাচন সন্দৰ্ভত আলোচনা কৰা হ'ব বুথ পৰ্যায়ৰ প্ৰভাৰী জিলা সভাপতিয়ে দিব লাগিব প্ৰতিবেদন বিয়লি তিনি বজাৰ পৰা হ'ব তৃতীয়খন বৈঠক এন ডি এৰ বিধায়ক সাংসদ মন্ত্ৰীসকলৰ মাজত হ'ব তৃতীয়খন বৈঠক মিত্ৰজোঁটৰ তিনি দলৰ সভাপতি উপস্থিত থাকিব বৈঠকত জম্মু আৰু কাশ্মীৰৰ আইন শৃংখলা পৰিস্থিতিক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চ পৰ্যায়ৰ বৈঠক দিল্লীত অনুষ্ঠিত বৈঠকত গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে অংশ ললে ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে জম্মু আৰু কাশ্মীৰৰ উপ ৰাজ্যপাল মনোজ সিনহা সেনা প্ৰধান মনোজ পাণ্ডে পৰৱৰ্তী সেনা প্ৰধান উপেন্দ্ৰ দ্বিব্বেদী কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লা ইণ্টেলিজেঞ্চ ব্যুৰৰ সঞ্চালক তপন ডেকা চি আৰ পি এফৰ সঞ্চালক প্ৰধান অনীশ দয়াল সিং জম্মু আৰু কাশ্মীৰ আৰক্ষীৰ সঞ্চালক প্ৰধান আৰ আৰেইনৰ লগতে গৃহ মন্ত্যালয়ৰ বহুকেইজন উচ্চ পৰ্যায়ৰ বিষয়েও ভাগ ল'লে এই বৈঠকত ঊনত্ৰিছ জুনৰ পৰা আৰম্ভ হ'বলগীয়া অমৰনাথ যাত্ৰা সুকলমে আয়োজন কৰাৰ লক্ষ্যৰে তৎপৰ হৈছে এতিয়া কেন্দ্ৰীয় গৃহমন্ত্ৰী শেহতীয়াকৈ জম্মু কাশ্মীৰত বহুখিনি কোটাঘাটমূলক কাণ্ড সংঘটিত হৈছে লোকসভা নিৰ্বাচনৰ পাছত ৰেইচি কাঠুৱা আৰু ডোডাত সংঘটিত হৈছে কেইবাটাও আক্ৰমণ ৰেইচী জিলাত সন্তাসবাদী বৰ্বৰতাৰ বলি হৈছে দহগৰাকীকৈ তীৰ্থযাত্ৰী আৰু সেই ঘটনাত আহত হৈছে প্ৰায় চল্লিছজন তীৰ্থযাত্ৰী উত্তৰ ভাৰতৰ পৰা যোৱা তীৰ্থযাত্ৰীৰ ওপৰত আক্ৰমণৰ পাছতে কাঠুৱাত সেনা আৰু নিৰাপত্তাৰক্ষীৰ আক্ৰমণত মৃত্যু হৈছে দু সন্ত্ৰাসবাদী দুৰ্ভাগ্যজনক ভাৱে সেই ঘটনাত শ্বহীদ হৈছে এজন সেনা জোৱান বিপৰীতে মৃত সন্ত্ৰাসবাদীৰ পৰা পাকিস্তানী সেনাই ব্যৱহাৰ কৰা সামগ্ৰী জব্দ কৰিছে সেনা বাহিনীয়ে আৰু সেই ঘটনাৰ পাছতে জম্মু কাশ্মীৰৰ পৰিস্থিতিক লৈ তৎপৰ হৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় ঊনত্ৰিছ জুনৰ পৰা ঊনৈছ আগষ্টলৈ চলিবলগীয়া অমৰনাথ যাত্ৰা সুকলমে পাৰ কৰাটো নিশ্চিত কৰিবলৈ দৃঢ় সংকল্প লৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে জম্মু আৰু কাশ্মীৰৰ বালতল আপু পেহেলগামেৰে যাত্ৰা কৰিব অমৰনাথলৈ যোৱা তীৰ্থযাত্ৰীয়ে বিগত বৰ্ষত অমৰনাথলৈ আহিছিল চাৰি লাখ আঠাইছ হাজাৰ তীৰ্থযাত্ৰী চলিত বৰ্ষত এই সংখ্যা পাঁচ লাখলৈ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে এই অৱস্থাত পাঁচ লাখ তীৰ্থযাত্ৰীৰ সুৰক্ষাৰ বাবে যথাসম্ভৱ সকলো ব্যৱস্থা হাতত লৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় অমৰনাথ যাত্ৰালৈ অহা প্ৰতিগৰাকী তীৰ্থযাত্ৰীক প্ৰদান কৰা হ'ব আৰ এফ আই ডি কাৰ্ড যি কাৰ্ডৰ সহায় ট্ৰেছ কৰিব পাৰি পৰা যাব লোকেশ্যন আৰু সেই কাৰ্ড থকা সকলে পাব পাঁচ লাখ টকাৰ বীমাৰো সুবিধা আনকি তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া জীৱ জন্তুৰ বিপৰীতেও পঞ্চাছ হাজাৰ টকাৰ বীমাৰো ব্যৱস্থা কৰিছে কৰ্তৃপক্ষই দেশত তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত চৰকাৰ গঠন হোৱাৰ পাছত অমৰনাথ যাত্ৰাক লৈ বিশেষ তৎপৰ হৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় বঙাইগাঁৱত আটক হৈছে দুই বাংলাদেশী কিশোৰী মানৱ সৰবৰাহকাৰী কবলত পৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে দুই কিশোৰী নিউ বঙাইগাঁও ৰে'ল ষ্টেচনৰ পৰা উদ্ধাৰ হৈছে কিশোৰী দুগৰাকী আগৰতলা হায়দৰাবাদ ৰে'লৰ পৰা উদ্ধাৰ হৈছে দুয়োগৰাকী কিশোৰীকেইগৰাকী ঢাকাৰ নাৰায়ণগঞ্জৰ সীমান্তত শাৰীৰিক নিৰ্যাতন চলাই পঠিয়াই দিছিল ভাৰতলৈ জমিৰ নামৰ এজন তাঁৰ কাটি এজনে তাঁৰ কাটি সীমান্ত পাৰ কৰাইছিল দুয়োকে হায়দৰাবাদৰ মাছাজ পাৰ্লাৰত কাম দিয়াৰ প্ৰলোভনেৰে দুয়োকে লৈ যোৱা হৈছিলে এতিয়া কিশোৰী দুগৰাকীৰ পৰা উদ্ধাৰ কৰা হৈছে ভা ভারতীয় নথিপত্র ওয়ান থ্রি নাইন ডেল মোডত বোলে একটা হে কমপ্লেন আহে যত দুজনী ছালী ট্রেন নম্বর জিরো সেভেন জিরো টু নাইন ডাউন কোচ নাম্বার এস ফোর যাত্রা করে আছে অকলে বিনা গার্জেনত আর সহযোগিতা লাগে সন্দেহযুক্ত ট্রেফিকিং হওয়া বলে এজন মানুষের কমপ্লেট করেছে তার কমপ্লে ভিত্তি আমাৰ এ এছ আই ডেকা লগতে জি আৰ পি ষ্টাফ লৈ গাড়ীখন এটেণ্ড কৰে আৰু এছ ফ'ৰ কোচৰ পৰা দুজনী ছোৱালী উদ্ধাৰ কৰে মাইণ্ডৰ ছোৱালী ছোৱালীৰ যিটো আই ডি মতে তেওঁলোকে ত্ৰিপুৰাৰ যিটো আই ডি আছে কিন্তু অৰিজিনেল সোধ পোছ কৰাৰ পিছত পোৱা গ'ল তেওঁলোকে একচুৱেলি ইণ্ডিয়ান নহয় বাংলাদেশৰ নাগৰিক তামুলপুৰৰ বানগুৰিত মটঙা নদীৰ বাহনি পানীয়ে উটুৱাই নিলে এখন বাঁহৰ দলং ৰঙিয়া ভূটান ঘাইপথ সংযোগী দলংপাৰ ৰামেশ চুবুৰী নাগৰিজুলি পথৰ মটঙা নদীত থকা বাঁহৰ দলং উটুৱাই লৈ গ'ল নদীৰ বাহনি পানীয়ে বিগত বাৰিষা বানে পকী দলংখন বিধ্বস্ত কৰাত পথটোৰে যাতায়াত কৰাত কেইবাখনো গাঁৱৰ ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি এই বাঁহৰ দলংখন তেওঁলোকে নিৰ্মাণ কৰিছিল কিন্তু সেই দলংখনো এতিয়া উটুৱাই লৈ গৈছে দেখুৱাইছোঁ আমি এই যিখন দলং এই দলংখনে বহু গাঁৱত যোগাযোগ ৰাখি আছিলে আচলতে আৰু এই দলংখন বিগত বৰ্ষৰ বানতো উটি গৈছিলে তাৰপিছতে ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি দলংখন নিৰ্মাণো কৰিছিল কিন্তু এইবেলি আকৌ এই যিটো বান্ধ আহিলে দ্বিতীয়টো বান্ধ গতিকে এই বানত পুনৰ উটি গ'ল দলংখন গতিকে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু বিশেষভাৱে সকলোৰে এই এইকেইখন গাঁৱৰ মাজত যিটো যোগাযোগ আছিলে সেই যোগাযোগ এতিয়া ব্যাহত হৈ পৰিছে কেনেধৰণে আহিব সেই সিপাৰ সিপাৰৰ পৰা এইপাৰে আহিবৰ বাবে এতিয়া যিহেতু এখন দলঙেই এই দলংখনেই আছিলে নিৰ্ভৰযোগ্য আৰু ইয়াৰ বাহিৰে আৰু কোনো ধৰণৰ তেওঁলোকৰ হাতত উপায় নাই তেনেক্ষেত্ৰত বাহৰনি পানীয়ে উটুৱাই লৈ গুচি গ'ল দলংখন গতিকে হাহাকাৰ লাগিছে আমি দুয়োটা পাৰৰে দৃশ্য যদি দেখুৱাওঁ এই পাৰৰ পৰা আমি দলংখনৰ যদি ভিজুৱেলছ দেখুৱাইছোঁ সিপাৰে দেখিবলৈ পোৱা গৈছে তাত দুগৰাকী লোকে অপেক্ষা কৰি আছে তেওঁলোকৰ চকুৰ সন্মুখতে দলংখন উটি গৈছে গতিকে কেনেকৈ তেওঁলোকে পাৰাপাৰ হ'ব কেনেকৈ পাৰ হ'ব তাকি ভাবি তেওঁলোকে তেওঁলোক এতিয়া এক প্ৰকাৰ ভীতিগ্ৰস্ত হৈ পৰিছে তেওঁলোকে কেনেধৰণে যোগাযোগ ৰাখিব পকী দলং এখন আছিল সেইখনো ভাঙি গৈছে নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ নিউজ এইটিনত বাতৰি সম্প্ৰচাৰৰ পিছতে গা লৰিল বিভাগীয় কৰ্তৃপক্ষৰ গড়চুকৰ উৰণ সেতুৰ বিসংগতিৰ বুজ লোৱাৰ লগতে ফাট পৰীক্ষা কৰিলে বিভাগীয় কৰ্তৃপক্ষই উল্লেখযোগ্য যে মুকলিৰ ছমা নহওঁতে বৃহৎ ফাট মেলিছিল সাতাইছতং ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণ কৰা গড়চুক উৰণ সেতুৰ লগতে উৰণ সেতুখনৰ এটা অংশ তললৈ সোমাই যোৱাৰ ফলত এঘাৰটাকৈ দুৰ্ঘটনাও সংঘটিত হৈছিল এই বছৰে ফেব্ৰুৱাৰীত মুকলি কৰা সেতুখনৰ এটা অংশ প্ৰায় ছয় ইঞ্চি তললৈ সোমাই যোৱাৰ বাবে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় বাহন এই সন্দৰ্ভত আজি ছব্বিছটাৰে নিউজ এইটিনত বাতৰি সম্প্ৰচাৰ হৈছিলে তাৰ পিছতে বিভাগীয় কৰ্তৃপক্ষক গা লৰিছে আৰু উপস্থিত হৈ ফাটটো পৰীক্ষা কৰাৰ লগতে তললৈ সোমাই যোৱা অংশ পৰীক্ষা কৰি যাৱতীয় ব্যৱস্থা গ্ৰহণৰো পদক্ষেপ লৈছে প্ৰায় তিনিশ কোটি টকা ব্যয় সাপেক্ষে ধাৰিৱাল বিল্ড টেক নামৰ প্ৰতিষ্ঠানে নিৰ্মাণ কৰিছিল উৰণ সেতুখন আমি আকৌ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে মহানগৰীত এতিয়ালৈকে বহুকেইখন উৰণ সেতু নিৰ্মাণ হৈছে খুব কম সময়ৰ ভিতৰত নিৰ্মাণ হৈছে আৰু খুব কম সময়ৰ ভিতৰত নিৰ্মাণ কাৰ্য সম্পন্ন হোৱাৰ বাবে কিছু সন্দেহ প্ৰত্যেকৰে আছিলে যে ইমান সোনকালে এখন এখন উৰণ সেতু কেনেধৰণে নিৰ্মাণ কৰি তোলা হৈছে গতিকে তাৰপিছতে এতিয়া এনেধৰণে ফাট মেলা এখন উৰণ সেতুৰ কথা আমি কৈছোঁৱেই যিখন উৰণ সেতু ফেব্ৰুৱাৰী মাহত মুকলি কৰা হৈছিলে আৰু ছমাহেই নহ'ল এই যিখন উৰণ সেতু সেই উৰণ সেতুখন কেনেকৈ বহি গৈছে আমি দেখুৱাইছোঁ আৰু নিউজ এইটিনত যেতিয়া বাৰম্বাৰ আমি গড় চুকৰ এই উৰণ সেতুৰ কথাখনৰ কথা আজি আমি সম্প্ৰচাৰ কৰিছিলোঁ সবিস্তাৰে সম্প্ৰচাৰ কৰিছিলোঁ আমাৰ সাংবাদিকে সম্প্ৰচাৰ কৰিছিলে আৰু তাৰপিছতে এতিয়া বিভাগীয় কৰ্তৃপক্ষই গাল উৰিছে আৰু তেওঁলোক সেই স্থানলৈ আহিছে আৰু আটাইখিনি কথা তেওঁলোকে পৰ্যবেক্ষণ কৰাত দেখিবলৈ পোৱা গৈছে ভিজুৱেলছ দেখুৱাইছোঁ